নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এসামিস অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, বৰ্তমান সমগ্ৰ ভাৰতবৰ্ষতে চলি আছে তৃতীয় পৰ্যায়ৰ লকডাউন, আৰু লকডাউনৰ সময়ছোৱাত কিন্তু ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ লোক বিভিন্ন ৰাজ্যত গৈ পেলাই আবদ্ধ হৈ আছে। তেওঁলোকে কিন্তু নিজ নিজ ৰাজ্যলৈ যাব পৰা নাই বা নিজৰ ঘৰলৈ যাব পৰা নাই, কাৰণ বৰ্তমান লকডাউনৰ পৰিপ্ৰেক্ষিতত সকলো ধৰণৰ যান বাহনৰ চলাচল বন্ধ হৈ আছে, ৰেলৰ চলাচল বন্ধ হৈ আছে আৰু বিমানৰ চলাচল বন্ধ হৈ আছে। আৰু যিসকল লোক নেকি বহিৰাজ্যত আবদ্ধ হৈ আছে, তেওঁলোকৰ সুবিধাৰ্থে ভাৰতবৰ্ষৰ কেন্দ্ৰীয় চৰকাৰ লৈছে এটা ডাঙৰ সিদ্ধান্ত। অহা 12 মে'ৰ পৰা ভাৰতবৰ্ষত পুনৰবাৰ ৰেল চলাচল আৰম্ভ কৰিব। কেন্দ্ৰীয় চৰকাৰে পুনৰ ৰেলৰ চলাচল আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে অহা 12 মে'ৰ পৰা। আপোনালোকে কেতিয়াৰ পৰা টিকট সংগ্ৰহ কৰিব পাৰিব, কেনেকৈ টিকট সংগ্ৰহ কৰিব, আজি এইটি ভিডিঅ'টো সবিশেষ আপোনালোকক জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰি দিবা আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনো মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। 12 মে'ৰ পৰা আৰম্ভ হ'ব যাত্ৰীবাহী ৰেলৰ চলাচল। নতুন দিল্লীৰ পৰা ডিব্ৰুগড় আগৰতলালৈ চলিব ৰেল। অৱশেষত কেন্দ্ৰীয় চৰকাৰে লকডাউন শেষ হোৱাৰ পূৰ্বেই দেশত ৰেল সেৱা আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। অহা 12 মে'ৰ পৰা আংশিকভাৱে আৰম্ভ হ'ব যাত্ৰীবাহী ৰেলৰ চলাচল। 12 মে'ৰ পৰা ৰাজধানী দিল্লীৰ পৰা দেশৰ 15 স্থানলৈ আৰম্ভ হ'ব ৰেল সেৱা। নতুন দিল্লীৰ পৰা ৰেল চলিব ডিব্ৰুগড় আৰু আগৰতলালৈও। দেশৰ ৰাজধানীৰ পৰা ৰেল চলিব হাওৰা, পাটনা, বিলাসপুৰ, ৰাঁচি, ভুৱনেশ্বৰ, চিকান্দ্ৰাবাদ, বেংগালুৰু, চেন্নাই, ত্ৰিৱন্দপুৰম, মদগাঁও, মুম্বাই চেণ্ট্ৰেল, আহমেদাবাদ আৰু জম্মু টাৱিলৈ। ৰেলৰ টিকেটৰ বিক্ৰী আৰম্ভ হ'ব 11 মে' তাৰিখে আবেলি 4 বজাৰ পৰা। অৱশ্যে টিকট অনলাইন যোগে সংগ্ৰহ কৰিব লাগিব। টিকট কাউণ্টাৰ বন্ধ থাকিব। যাত্ৰীসকলে যাত্ৰাৰ সময়ছোৱাত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক হ'ব। সকলো যাত্ৰীক বিধিগত স্বাস্থ্য পৰীক্ষা কৰিহে ৰেলত উঠিবলৈ দিয়া হ'ব। কৰোনাৰ লক্ষণ থকা যাত্ৰীক যাত্ৰা কৰিবলৈ দিয়া নহ'ব। বন্ধুসকল, আপোনালোকে নিশ্চয় এতিয়া বুজি পাইছে 12 মে'ৰ পৰা দেশত আৰম্ভ হ'ব ৰেলৰ চলাচল। আপোনালোকে যদি ৰেলৰ টিকট ল'ব বিচাৰে তেনেহ'লে কিন্তু অনলাইন যোগে সংগ্ৰহ কৰিব লাগিব। ৰেলৰ টিকট কাউণ্টাৰ বন্ধ থাকিব।